আমি যেতিয়া সৰুৰ পৰা ডাঙৰ হ'লোঁ, সৰুৰ পৰা আজিৰ দিনটোলৈকে আমি কেৱল ট্ৰেইনৰ এটা লাইনহে দেখা পালোঁ। আৰু এতিয়াও আমি এটা লাইনেৰে ট্ৰেইন অহা যোৱা কৰি থকা দেখা পাওঁ। যেতিয়া আমি বাহিৰলৈ যাওঁ তেতিয়া ট্ৰেইনৰ আমি 4 লেন বা 6 লেন আমি 8 লাইন দেখা পাওঁ। কিন্তু আমাৰ যিবিলাক মানুহে অসমত থাকে সেইবিলাক মানুহে কেৱল এটা লাইনহে দেখা পাইছে। ট্ৰেইনৰ এটা লাইনেদি আহে, এটা লাইনেদি যায়। আৰু তাৰ কাৰণে যিবিলাকে ট্ৰেইনত ট্ৰেভেল কৰে, একদিন দুদিন যিসকলে ট্ৰেভেল কৰে সেইসকলে বেছি অসুবিধা নাপায়। কিন্তু যিসকল মানুহে ডেইলি ট্ৰেভেল কৰে, ট্ৰেইনেদি অহা যোৱা কৰে, সেইবিলাক মানে বিশেষ অসুবিধাত পৰিব লগা হয় এটা ট্ৰেইন লাইনৰ কাৰণে। কাৰণ ক্ৰচিং দিব লগা হয়, জেগাই জেগাই ক্ৰচিং। সেইকাৰণে যিটো জেগাত যাওঁতে আধা ঘণ্টা লাগিব লাগিছিল, সেইটোত লাগে 3 ঘণ্টা 4 ঘণ্টা। কিন্তু বাধ্য হয়, আমাৰ মানুহবিলাক বাধ্য। আৰু সেইকাৰণে এটা জেগাৰ পৰা এটা জেগাত আহিবৰ কাৰণে 3-4 ঘণ্টা সময় নষ্ট কৰি হ'লেও ট্ৰেইনত অহা যোৱা কৰে। কিন্তু আজি মই আপোনালোকক এইটো ভিডিঅ'ত এটা কথা মই একদম ইম্পৰ্টেণ্ট কথা আপোনালোকক ক'ম। এতিয়া মই যিটো আপোনালোকক ট্ৰেইন লাইনৰ কথা কৈ আছোঁ, সেইটো হৈছে পুৰণি ট্ৰেইন লাইন। আৰু এইটো হৈছে নতুন এতিয়া বান্ধি থকা, যিটো 2012 নে 13 চনত চেংচন হৈছিল। কিন্তু এতিয়াও আমি সম্পূৰ্ণ হোৱা দেখিবলৈ পোৱা নাই। সেইটো বাৰু এটা বেলেগ কথা। কিন্তু আমাৰ যিটো পুৰণা ট্ৰেইন লাইন দেখা পাইছে, মই আপোনাক দেখুৱাই দিছোঁ। এই যিটো ট্ৰেইন লাইন অহা যোৱা কৰি আছে, ইয়াৰ কাষত যিখন সৰু বেৰ আছে, সেই বেৰখনৰ ভিতৰে গৰু ছাগলী সোমায়। আৰু এই গৰু ছাগলী যেতিয়া সোমায়, ইয়াত আপোনালোকে দেখা পাইছে এটা বস্তু, এই বস্তুটো ভালদৰে দেখাই দিছোঁ। ইয়াতে যিবিলাক ঘাঁহ বন আছে ভিতৰৰ ফালে, ট্ৰেইন লাইনৰ ভিতৰত যিবিলাক ঘাঁহ বন আছে, এইবিলাক খাবলৈ গৰু ছাগলী সোমায়। আৰু এই গৰু ছাগলী যেতিয়া ঘাঁহ খাবলৈ সোমাওঁতে সহজতে সোমায়, কিন্তু ওলাই যোৱাৰ ৰাস্তা নাথাকে। ওলাই যোৱাতে ইয়াতে ৰাস্তা নাই। ইয়াতে যদি একদম সম্পূৰ্ণ ইফালে যদি চাই, সেইফালৰ পৰা একদম ষ্টেচন নোপোৱালৈকে ইয়াত কোনো এটা ৰাস্তা নাই। যেতিয়া গৰু ছাগলীটোৱে ট্ৰেইন অহাৰ শব্দ শুনে, ঘাঁহ খাই থাকোঁতে, তেতিয়া সি ওলাই যাবলৈ বিচাৰে, কিন্তু ওলাই যোৱাৰ ৰাস্তা বিচাৰি নাপায়। আৰু তেতিয়া সি মৃত্যু সাৱটি ল'ব লগা। এতিয়া মই ৰেলৱে ডিপাৰ্টমেণ্টৰ যিবিলাক ইঞ্জিনিয়াৰ আছে, সেইসকলক মই এটা ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে ৰেইন লাইনবিলাক যি বনায়, ট্ৰেইন যিবিলাক লাইন বনায়, এই লাইনবিলাকত এই ব্যৱস্থাটো কিয় কৰি দিয়ে? আপোনালোকে এইটো ব্যৱস্থা মাজত কৰি দিছে, ভাল হৈছে। কিন্তু অলপমান গৰু ছাগলীৰ পৰা অলপ প্ৰটেক্ট যদি কৰে, কাৰণ এই নিৰীহ প্ৰাণীবিলাক যেতিয়া ইয়াতে ঘাঁহ খাবলৈ সোমায়, ট্ৰেইনৰ আগত চেপাত পৰি মৃত্যুমুখত পৰে। আপোনালোকে ইয়াৰে দুটা কাম যদি কৰে, তেতিয়াহ'লে বহুত বেছি ভাল হ'ব। এতিয়া যিটো নতুন ট্ৰেইন লাইন ৰেলৱে নিৰ্মীয়মান হৈ আছে, এইটো মোৰ পিছফালে দেখা পাইছে, নতুন এটা নিৰ্মীয়মান, যিটো চেংচন হৈছিল 2012-2013 এইখিনিমানত, এতিয়া বনাই আছে। মই ইয়াতে এটা কথাই ক'ম যে হয়তো আপোনালোকে ইয়াতে মানুহ এৰেঞ্জ কৰক নতুনকৈ, যাতে ইয়াতে ঘাঁহবিলাক কাটি চাফা কৰিব পাৰে, গৰু ছাগলী সোমাব নোৱাৰে। লগতে যদি নহয় সেইটো, তেনেহ'লে 2 নম্বৰ এটা কাম আছে, সেইটো হৈছে আপোনালোকে ইয়াতে ঘাঁহ নগজাৰ ব্যৱস্থা কৰক, যাতে ইয়াতে ঘাঁহ নাগাজে। আৰু ঘাঁহ নাগাজিলে তেতিয়া গৰু ছাগলী নোসোমাব, আৰু তেতিয়া বিনা কাৰণত গৰু ছাগলী মৃত্যুমুখত নপৰিব। এতিয়া একদম শেষত মই এটা কথা ক'ব বিচাৰোঁ, যিটো ভুল হৈ গ'ল ৰেলৱে ডিপাৰ্টমেণ্টৰ, সেইটো কথা বাৰু হৈ গ'ল। কিন্তু যিটো আমাৰ নতুনকৈ এটা ৰেল লাইন এটা ডিজাইন কৰিব, এই যিটো নতুনকৈ ৰেলৱে বনাই আছে, মই এটা ৰিকুৱেষ্ট কৰোঁ, ৰেলৱে ইঞ্জিনিয়াৰবোৰে যাতে এইটো কথা ধ্যান ৰাখে যে ইয়াতে গৰু ছাগলী সোমাব নোৱাৰে। কাৰণ গৰু ছাগলী সোমাব পৰা ৰাস্তাটো আছে, কিন্তু ওলাই যাব পৰা ৰাস্তা বিচাৰি নাপায় সিহঁতে। আৰু এই বেচেৰা গৰু ছাগলীবোৰ একদম বেয়াকৈ মৰি যায় ইয়াতে, কাৰণ ওলাই যাব পৰা ৰাস্তা মানে আমাৰ মানুহৰ দৰে বিচাৰি নাপায় সিহঁতে। গতিকে ইয়াতে এনেকুৱাকৈ বনাওক, হয় ইয়াতে ঘাঁহ নাগজক, ঘাঁহ নহ'লে ইয়াতে মানুহ ৰাখক, যিসকলে ইয়াতে নিয়মিতভাৱে ঘাঁহ বন যিবিলাক গজে ট্ৰেইন লাইনত, সেইবিলাক চাফ চিকুণ কৰি ৰাখে, আৰু তেতিয়া গৰু ছাগলী নমৰিব। গতিকে যিটো নতুন ৰেলৱে লাইন ডিজাইন কৰি আছে,
সেইটোৰ লগতে পুৰণা যিটো ৰেলৱে লাইন আছে তাত এইটো ব্যৱস্থা কৰি দিয়ক যাতে ইয়াতে গৰু ছাগলী যিবিলাক নিৰীহৰ মৃত্যু হৈ আছে সেইটো কথাও ভাবি যাতে ডিজাইন কৰে নতুনকৈ